ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি উদযাপন কৰা হৈছে কেন্দ্ৰীয়ভাৱে চাউল চুকাফা দিৱস আৰু মৰাণতো ইয়াৰ ব্যতিক্ৰম নহয় আজি মৰাণত ইয়াৰ টাইপাৰ সহযোগত উদযাপন কৰা হৈছে কেন্দ্ৰীয় চুকাফা দিৱস ইয়াত বৰ্তমান উপস্থিত আছে সি কেন্দ্ৰীয় ৰাজহুৱা মন্ত্ৰী যোগেন মোহনৰ লগতে মৰাণ সমষ্টিৰ বিধায়ক চক্ৰধৰ গৈ ডাঙৰীয়া আছে মই তেখেতৰ পৰা পোনে পোনে জানিবলৈ বিচাৰি বিচাৰিম যে কি ক'ব আজি চুকাফা দিৱস তথাপিও এটা এই দিনটো যেন বহু ক্ষেত্ৰত অৱহেলিত হৈ আছে এই ক্ষেত্ৰত আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি ক'ব আজিৰ দিনটো তাৎপৰ্যপূৰ্ণ দিন অসম চৰকাৰে আমি চৰকাৰীভাৱেও এই দিৱস আমি উদযাপন কৰিছোঁ যোৰহাটৰ স্বৰ্গদেউ চাওলং চুকাফাৰ ক্ষেত্ৰত ইয়াত চৰকাৰীভাৱে হৈছে আৰু ইয়াতে টাইপা অসমৰ এটা শক্তিয়ালী সংগঠন যুৱ সংগঠন টাইপাৰ উদ্যোগত ইয়াত মৰাণৰ এইখন তিল নগৰ ইয়াত এখন এটা আনুষ্ঠানিকভাৱে উদযাপন কৰিছে মই নিজে আহিছোঁ ইয়াত স্বৰ্গদেউ চাওলং চুকাফাৰ প্ৰতিমূৰ্তিত আমি মৰাণ বিধানসভা সমষ্টিৰ মাননীয় বিধায়ক চক্ৰগৈৰ সৈতে আমি স্মৃতি তৰ্পণ কৰিছোঁ আমি ৰোমন্থন কৰিছোঁ তেখেতৰ দীৰ্ঘদিনীয়া কৰ্মৰাজি ছশ বছৰৰ ৰাজত্ব কালত অসমৰ যিখিনি কাম হৈ গ'ল আৰু সেইখিনি যাতে আমি বিশ্লেষণ কৰি আজি নতুনকৈ অসম গঢ়াৰ ইয়াত সহযোগী হ'ব লাগে আৰু ইয়াতে বহুখিনি কাম আমি কৰিব পাৰোঁ গতিকেলৈ ইয়াত যিখিনি কাম স্বৰ্গৰু চাউল চুকাফাৰ দিনত হৈ গৈছিল আজি বহু পুৰুষেৰে নাজানে উঠি অহা প্ৰজন্মই এইখিনিকো বিজ্ঞান খণ্ডত বিশ্লেষণ যদি কৰা হয় ইয়াৰ পৰাও আমি বহুখিনি অসমখন নিৰ্মাণৰ ক্ষেত্ৰত যেনেধৰণে জাতি গঠনৰ প্ৰক্ৰিয়াতেই হওক বা সু শাসন ব্যৱস্থা কেনেকৈ চলিব এই বা চৰকাৰী আঁচনিবোৰ কেনেকৈ ৰূপায়ণ হ'ব এই গোটেইবিলাক দিশ আমি তাৰপৰাই উদ্ভাৱন কৰিব পাৰিম সু শাসনটো তেতিয়াই স্বৰ্গত চাওলুং চুকাফা আৰম্ভ কৰিছিল গতিকে লৈ এনেকুৱা ধৰণৰ এই ব্যৱস্থাবিলাক আমি ভাবোঁ যে উঠি অহা প্ৰজন্মই এইবিলাকৰ পৰা শিক্ষা লওক আৰু স্বৰ্গলো স্বৰ্গত চাওলুং চুকাফা এই অসম দিৱসৰ বহু তাৎপৰ্য আছে আৰু এই তাৎপৰ্য আমি আজি তেনেকৈ অসম ইয়াত আমি আজি চৰকাৰে বহু বাতাও ঘোষণা কৰিছে এই অসম দিৱসৰ লগত সংগ সংগতি ৰাখি গতিকলে এই বতাহবিলাকৰ ক্ষেত্ৰতো বিভিন্ন ক্ষেত্ৰত কাম কৰা চৰকাৰে যে কৃষি ক্ষেত্ৰতেই হওক ক্ৰীড়া ক্ষেত্ৰতেই হওক এনেকুৱা ধৰণৰ যিখিনি সামাজিক ফিল্ডত যিখিনি এনেকুৱা ধৰণে যোগ্যতাসৰণ কৰিছে বা ত্যাগ কৰিছে এই এনেকুৱাবিলাকক আমি স্বৰ্গদেউ চাউলুং চুকাফাৰ বটাৰে সন্মান কৰিব বিচাৰিছোঁ প্ৰায় ওঠৰজন ব্যক্তিক অসম চৰকাৰে এইটো এটা ব্যৱস্থা লৈছে আজি হয়তো যোৰহাটত এইটো এনাউঞ্চ হ'ব আমি সেইকাৰণে ভাবোঁ যে আমি ভাবোঁ যে আমাৰ বহু কাম কৰিবলগীয়া আছে আমাৰ ইতিহাসে বহু কথা আমাৰ শিকায় মই এইখিনিত আৰু এটা কথা আপোনালোকে জানিব পাৰিম যিহেতু এই অসমখনত যিহেতু স্বৰ্গদেউ চাউলং চুকাফাকে আদি কৰি আহোম ৰাজত্বকলে বিশেষকৈ কেইবাটাও চৰাইদেউ জিলাত বিশেষকৈ বহু মৈদাম আছে চাউলুং চুকাফাকে আদি কৰি কেইবাটাও মৈদাম আজিও অৱ অৱহেলিত ৰূপত আছে এই ক্ষেত্ৰত বিভিন্ন দল সংগঠনে দাবী উখাপন কৰি আহিছে যে পৰ্যটন ক্ষেত্ৰৰ লগতে এইবোৰ বিভিন্ন উন্নতিকৰণ কৰক এই ক্ষেত্ৰত আপোনালোকে এই চৰাইদেউ মৈদামস্থলী বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ নিবৰ কাৰণে ইতিমধ্যে দহৰা গুজৰাটত যিজন ব্যক্তি এক্সপাৰ্ট আছিল তেওঁ আহি আমাৰ চৰাইদেউত আহি গোটেই দহৰা প্ৰস্তুত কৰি আছে আমি ভাবোঁ তিনি বছৰৰ পিছত চৰাইদেউ মধ্যম ক্ষেত্ৰ আমাৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ ৰূপান্তৰিত হ'ব আৰু কেন্দ্ৰীয় চৰকাৰেও ইতিমধ্যে আইকনিক ডিষ্ট্ৰিক্ট হিচাপে স্পট হিচাপে এইটো ঘোষণা কৰিছে এতিয়া এটা ডাঙৰ তাতে এটা টুৰিষ্ট এটা কনষ্ট্ৰাকশ্যন হ'ব গতিকেলৈ আমি ভাবিছোঁ এইবিলাকৰ যোগেদি চৰকাৰ কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ এখনে যথেষ্ট গুৰুত্ব দিছে আৰু যেতিয়া চৰাইদেউ মৈদাম থলীটো ঐতিহ্য ক্ষেত্ৰলৈ বিশ্ব ঐতিহ্য ক্ষেত্ৰত ৰূপান্তৰিত হ'ব তেওঁ বহুত পৰিৱৰ্তন দেখিব উজনি অসম হওক অসমীয়া মানুহৰ ইয়াতে আৱেগ অনুভূতি যিহেতু জড়িত আছে গতিকে গোটেইখিনি প্ৰতিফলন হ'ব আপোনালোকে এইটো ক্ষেত্ৰত আমি চৰকাৰেও বহু চেষ্টা কৰি আছোঁ যিমানখিনি কৰিব লাগে আজি মৈদাম থলী সংৰক্ষণেই হওক বা আমি ইয়াৰ যিবিলাক দৌল দোল এইবিলাক সংৰক্ষণ সৌন্দৰ্য বৰ্ধনকৈ আদি কৰি চৰকাৰৰ পৰা বিভিন্ন ধৰণৰ পুঁজি আমি অনুমোদন জনাই দিয়া হৈছে গতিকে এইবিলাকে ভাবোঁ যে চৰকাৰৰ আন্তৰিকতা আছে আৰু ইয়াতে যে দল সংগঠনবিলাকো আমাৰ এই টাইসমূহৰ লগতে জড়িত জাতীয় দল সংগঠনসমূহে সহযোগ কৰিলে নিশ্চয় আমাৰ এখন ভাল ক্ষেত্ৰলৈ ৰূপান্তৰিত হ'ব আৰু আহোঁ ইতিহাস জিলিঙি উঠিব ধন্যবাদ থাকিল এয়া আছিল মন্ত্ৰী ৰাজহ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া আছিল এই সংগঠনৰ হেৰি আছে বিধায়ক চক্ৰধ গগৈ ডাঙৰীয়া আছে তেখেতৰ পৰা মন্তব্য লাগিব ল'বলৈ চেষ্টা কৰিম কি ক'ব আজি ইয়াৰ টাইপাৰ এই অধিৱেশনত আপুনি আজি উপস্থিত আছে কি ক'ব এই ক্ষেত্ৰত আজি সদৌ টাইখন যুৱ পৰিষদ অসমে দুদিনীয়া কাৰ্যসূচীৰে এইবাৰো বৰাণত চুকাফা দিৱস আয়োজন কৰিছে আৰু বৰ্ণাঢ্যৰ ৰূপত তেওঁলোকে আয়োজন কৰিছে বিভিন্ন জাতি জনগোষ্ঠীৰ সাংস্কৃতিক দলবিলাকে প্ৰদৰ্শন কৰিছে আৰু এখন বাণিজ্য মেলাও তেওঁলোকে আয়োজন কৰিছে বিভিন্ন ঠাইৰ পৰা আহি ইয়াতে অংশগ্ৰহণ কৰিছে আৰু আজি সন্ধিয়ালৈ পাব্লিক মিটিং হ'ব ৰাজহুৱা সভাখন হ'ব আৰু তাতে কেইবাগৰাকীও বিশিষ্ট অতিথি আহিব গতিকে মই ভাবিছোঁ যে দুই দিনৰ কাৰ্যসূচী এটা সফলভাৱে সভাপলি ধন্যবাদ থাকিল এইয়া আছিল টাইপাৰ যি কেন্দ্ৰীয়ভাৱে উদযাপন কৰিছে কেন্দ্ৰীয় টাইপা টাইপাৰ চুকাফা দিৱস মৰাণ আঞ্চলিক আৰু মহকুমা মনুমা আঞ্চলিক মোৰ লগত আছে এই কেন্দ্ৰীয় সমিতিৰ সাধাৰণ সম্পাদক আছে টাইপাৰ মই তেখেতৰ পৰা মতাপত ল'ব লৈছোঁ কি ক'ব বিগত বছৰৰ দৰে আপোনালোকে এইবাৰ ব্যয়ব ব্যয়বহুলভাৱে নহ'লেও কিন্তু যথেষ্ট সুন্দৰ হৈছে এইবাৰ আপোনালোকৰ এই কেন্দ্ৰীয়ভাৱে যি উদযাপন কৰিছে ইয়াত আজি ৰাজহ মন্ত্ৰী ডাঙৰীয়াৰ লগতে বিধায়ক আৰু যোৱাকালিও আহিছে কেইবাজনো মন্ত্ৰী হয় হয় আমি তাই আহোম যুৱ পৰিষদ অসমহে বিগত ছটা বৰ্ষৰ ধৰি এইবাৰ আমি দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী তিলৰ গ্ৰাম্য বজাত চাউলুং চুকাফাৰ দিৱসি আয়োজন কৰিছোঁ এইবাৰ সপ্তম আমি আজি অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ইয়ালৈ নিমন্ত্ৰণ জনাইছিলোঁ বিশেষ অসুবিধা হেতুকে তেখেত আহিব নোৱাৰিলে আমি ইয়াৰ কথা কৈছে আৰু চৰকাৰৰ পৰা আহোম জনগোষ্ঠীয়ে যিবোৰ অৱহেলিত আছে আহোমৰ যিবোৰ সমল আছে সেইসমূহ সমলসমূহ সংৰক্ষণ সংশোধন কৰিবৰ কাৰণে আমি চৰকাৰক আমি দাবী জনাইছোঁ আৰু লগতে আজি এটা কথা আমি ইয়াত আলোচনাত ওলাইছে টেঙা পণ্ডিত টেঙাইমোহনৰ কথা বাৰ ফেব্ৰুৱাৰী তাৰিখে তেখেতৰ মৃত্যুদিন আৰু সেইদিনাই আমি চৰকাৰীভাৱে টেঙাইমোহনক যাতে বিশ্ব দৰবাৰত প্ৰথম অভিধান প্ৰণেতা টেঙামৰণক যাতে আমি বিশ্ব দৰবাত প্ৰতিষ্ঠা কৰিব পাওঁ তাৰ বাবেও আমি টাইসম যুৱ পৰিষদে লাগি আছোঁ কালিৰ পৰা যিহেতু আপোনালোকে এই কেন্দ্ৰীয় সমিতিখন আপোনালোকৰ হেৰি অনুষ্ঠানটো আপোনালোকে চুকাফাৰ দিৱসক অনুষ্ঠান পাতি আছে আজি মূল কি কি আছে মিশালয় হয় আজি আমাৰ মূল আকৰ্ষণসমূহ আমাৰ আমি সম্বৰ্ধনা জনাম ফ্লৰিনা গগৈ তেওঁক চিনাকি নকৰিলে হ'ব সমগ্ৰ অসমে জানে ভাৰতে চিনি পায় তেখেত আহিব সন্ধিয়া ছয় বজাৰ লগে লগে ঠিক সন্ধিয়া ছয় বজাৰ পিছত জনপ্ৰিয় কণ্ঠশিল্পী কুসুম কৈলাশ ৰমেন দানহ আৰু দীপিকা বৰাৰ গীতৰ শৰাই আছে আৰু এই অনুষ্ঠানকেইটা হোৱাৰ প্ৰাক্ষণত এখন মুকলি সভা অনুষ্ঠিত হ'ব সেই মুকলি সভাত অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ বিষবীয়াসকলে আহি ইয়াত উপস্থিত হ'ব আৰু আহোম জনগোষ্ঠীটোৱে লগত বহুকেইটা এনেকুৱা আলোচনা কৰিব লগা আছে যি আলোচনা মাধ্যমৰ যোগেদি আহোমসকল বহু উপরলে উঠি যায় তাই আমি হের করে পেয়ে আমি মুী সভা আয়োজন করেছি ধন্যবাদ ধন্যবাদ আসছিল মরাণত টাইপার যে টাইপার উদ্যোগ যুখাবাদ দোক অনুষ্ঠান আছে সবিশেষ দৃষ্টি আমি পিছলেও দেখা যাব আগেও দেখা যাব